আজি অলপ বজাৰ কৰিলোঁ। লকডাউনৰ মানে COVID-19 বাবে যাব পৰা নাছিলোঁ। তথাপিও দৰকাৰী বস্তু আনিব লাগিব। চাই থকা ব্লগটো দি
বেছি একো নাই না এয়া হেৰি উলুটা ফুল বনাবলৈ এয়া য়েল্লো কালাৰ আনিছোঁ গ্ৰীণ কালাৰ আৰু হৈছে এইটো পিংক কালাৰ তিনিটা বেলেগ ভাল লাগে তাৰপিছত হৈছে এইটো বেজি আছে বেজি তথাপিও আনিছোঁ আৰু বেছি নাই 30 টকাকৈ আৰু আনিলোঁ হেৰি প'ণ্ডছ হোৱাইট বিউটি ক্ৰীম লগাওঁ সেইটো ক'লা মানুহ যিহেতুৱে লগাওঁ আৰু এইটো হৈছে হেৰি ক্লিনজিং এইটো মাৰ বাবে এইটো য়াংচুৰ কাৰণে ক্ৰীম আৰু এইটো অকণমান এটা ফেচ ৱাছ ভাল লাগে সৰু ফেচ ৱাছবোৰ খুচুৰা নাছিলে সেইটো কাৰণে হেৰি কৰিলে চেম্পু দিলে মই ক্লিনিক প্লাছ লগাওঁ আৰু আনিছোঁ মোৰ ল'ৰাটোৰ বাবে এটা স্পৰ্টিং এনেই গৈছিলোঁ যে টাউনলৈ তালৈ কিবা এটা আনো বোলো লগা এটা আপোনাৰ টাইম আইগা আৰু বোলে নাইটি এটা আনিছিলোঁ কেনেকুৱা লাগিছে ক'ব দেই পিন্ধি দেখাম বাৰু আৰু এইটো কেইটামান বেলুন ল'ৰাটোৱে ভাল পায় আৰু যিহেতু জুলাই 8 তাৰিখে মোৰ ল'ৰাটোৰ বাৰ্থডে আৰু অৰ্ডাৰ দিছোঁ দেখাম আৰু ফুল বনাবলৈ এয়া গ্লিটাৰ A4 সাইজ কালাৰিং পেপাৰ গ্লিটাৰ পেপাৰ কালাৰিং পেপাৰ গ্ৰীণ কালাৰ আনিছোঁ অৰেঞ্জ কালাৰ আৰু হেৰি পিংক কালাৰ আৰু গ্লিটাৰ পেপাৰটো আৰু এটা আৰু এয়া দেউতাৰ কাৰণে মাস্কটো লাগিয়ে থাকে দুদিন পিছে পিছে এখন ভণ্টিৰ বাবে আৰু খোৱা বস্তু তো ৰেচনা গৰম দিন যিহেতু চৰ্বতটো ভালেই পায় চবেই আৰু এইবোৰ কফি কাপ লাগি থাকে প্লেট কেতিয়াবা দৰকাৰ হয় আৰু এটা গ্লুকন-ডি আৰু কাজু খাই ভাল লাগে আৰু এইটো কাঠবাদাম আমন্ড আৰু এয়া চকলেট খাওঁ কেতিয়াবা খুব ৰাৱণ দি খুব খাই ভাল পাওঁ সেইটো কাৰণেতো ইমান সকল আৰু যিহেতু এতিয়া লকডাউন বস্তু যদি নাপাওঁ বাৰীতে সেইটো কাৰণে 1 year মুনডাল লৈ আহিছোঁ অলপ লৈ আহিছোঁ আৰু আনিছোঁ চাউল হয় পায়স বনোৱাৰ কাৰণে আৰু এইটো টেপ আঠা মেংগো বটল খাবলৈ আৰু চব্জি বিলাহী ফল আনিছিলোঁ আপেল তাৰপিছত ডালিম এইবোৰ আনিছিলোঁ আম এতিয়া আমৰ ছিজন যিহেতু আম ডেইলি খালে ভালেই লাগে আৰু এয়া হৈছে আঙুৰ এয়াই আৰু কিবা পাহৰিছোঁ নেকি সেয়াই বাই বাই আৰু যদি মোৰ চেনেলটো ভাল ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব
আছে আজি তেন্তে ইয়ালৈ ৰাখিছোঁ আৰু বাৰ্থডে ব্লগ বনাম আৰু কেনেকুৱা ভিডিঅ' লাগে কমেণ্টত জনাব লাইক কমেণ্ট এইবোৰ কৰিলেহেচোন ভিডিঅ' বনাবলৈ উৎসাহ জগাব ন আৰু যদি আপোনালোকে একো নকয় কেনেকৈ মানে মই অকলে ভিডিঅ' বনাই থাকিলে ভাল নালাগিব ঠিক আছে এয়াই কৰোঁ বাই বাই